আপোনালোকে এই মুহূর্তত দেখা পাইছে কেনেকে কাজিয়া লাগি আছে এইকেইটা, কবার আমি যাম মানে এবার আমি মোক কত মানে মোক মানে তো এনেকৈ আমি আমাৰ যাত্ৰা আৰম্ভ কৰিলোঁ। ধুনীয়া ধুনীয়া প্ৰাকৃতিক দৃশ্য আৰু ট্ৰেইনো দেখি গ'লোঁ আমি, ভাল লাগিল। চ' আমি ফাইনেলি লংলি ট্ৰেইন পালোহি, এতিয়া তাত যাম আমি। আৰু সিহঁত কেইটামান আহিছে, দুটা স্কুটি আৰু আহি আছে, সিহঁতলৈ অলপ ৱেইট কৰোঁ আমি। চ' ইয়াতে এনেকৈ পাৰ্কিং এৰিয়া এনেকৈ দিয়া আছে, ধুনীয়াকৈ আপোনালোকে পাৰ্কিং কৰিব পাৰিব নিজৰ বাইক স্কুটি গাড়ী কিবা আনিলে। চ' আমাৰ মানুহ এইকেইটাই। চ' আমি দোকানত গ'লোঁ, বা দোকানত গৈ দেখিলোঁ জিপে কাম কৰা নাই, চ' একো ল'ব নোৱাৰিলোঁ। কি মই ইছ দুনিয়া কা সবসে হেণ্ডসম বান্দা হুঁ য়া নহীঁ হুঁ, ইয়ে দেখো ইয়ে দেখো ইয়ে দেখো। চ' দোকানৰ পৰা আমি খাবলৈতো একো ল'ব নোৱাৰিলোঁ। চ' এতিয়া লংলি ট্ৰীলৈকে যাওঁ, বলক চাই আহোঁ কেনেকুৱা দৃশ্য। চ' আমি এতিয়া যাওঁ লংলি ট্ৰীলৈ, বলক। চ' আপোনালোকে যিটো গেট দেখি আছে, এয়া দা লংলি ট্ৰী লোকেশ্যনৰ গেট। চ' এতিয়া আমি বলক ভিতৰত সোমাই যাওঁ আৰু টিকেট কাউণ্টাৰৰ পৰা টিকেট লৈ লওঁ। চ' যিহেতু আমাৰ কাৰো লগত কেচ একেবাৰেই নাছিল, চ' টিকেট কাটোতে বহুত প্ৰব্লেম হ'ল। আৰু এছ বি আই নেটৱৰ্ক যিটো ডাউন দিছে না, বা বাকী ক'ম সেইটো চাওক আপুনি। এছ বি আই মানে ইমানে ডাউন যোৱাই নাই পইচা, মানে এনেকৈ ঘূৰিয়ে আছে ঘূৰিয়ে আছে, অৱস্থা বেয়া চবৰে। চ' লাষ্টত উপায় নাপায় মোৰ আই চি আই চি আই বেংকৰ যোগেদি টিকেট কাটি ল'লোঁ। আৰু বলক এতিয়া যাওঁ ভিতৰত, আৰু পিছো খুলিলোঁ কেনেকুৱা লাগিছে। ক'লে ভালেই লাগিছে, টিকেটটো দেখুৱাই দিলে এনেকুৱা টিকেট বুলি। আৰু চ' যিহেতু আমি ছজন গৈছিলোঁ, আমাৰ পৰিছে 120 টকা পাৰ পাৰ্চন 20কে। চ' আপোনালোকে ইয়াত চাব পাৰে এতিয়া কি ধুনীয়া ইভিনিং ভিউ এটা পৰি আছে ইয়াতে। বলক এতিয়া আমি যাওঁ তলত আৰু আমি চাই আহোঁ লংলি ট্ৰী, য'ত এজোপা অকল গছ আছে। চ' এই আপোনালোকে যিটো গছ এতিয়া দেখি আছে, এই গছজোপাই হৈছে দা লংলি ট্ৰী। চ' মানুহবিলাকে গৈয়ে চবেই ফটো চটো মৰা ষ্টাৰ্ট দি দিলে, আৰু ময়ো ব্লগিং চালু ৰাখিলোঁ। চাব পাৰে মানুহবিলাকে বেয়া পষ্ট দি আছে, ফটো খিচিছে, মজা আৰু। মোটামুটি ভাল লাগিলে গৈ, ইভিনিং ভাইবটো একদম বহুত ধুনীয়া আছিলে মোটামুটি। আৰু কি ক'ম, এইফালে পানীৰ এটা সৌন্দৰ্য ভিউ পাব। নাৰায়ণকন মৰিব গৈ আছে ল'ৰা, বহুত ধীৰে ধীৰে। এইফালে আমাৰ এক্টৰ বিশু, কি এক্টিং কৰি আছে নাজানো, পাছফালৰ পৰা কিবা লোক আহে। এইফালে কেমেৰামেন আব্দু, আমাৰ এমেৰা আছে মোৰ লগত। আমাৰ নাৰায়ণ ক্ৰাইটেৰিয়া বয়, ইয়াৰ ফটো যিমানে খিচক জীৱনত ভাল নাহেই নাহে, মানে গম পাইছে নাই, 20 বাৰমান খিচিব লাগে ইয়াৰ ফটো। ফাইনেলি আমি দা লংলি ট্ৰী এৰো, আৰু আমি আৰু এটা উপস্থা মন্দিৰত এইফালে যাওঁ, কি কি আছে তাত চাওঁ ন। ফাইনেলি আমি এৰিলোঁ চবে। চ' এইফালে এনেকৈ ভগৱান শিৱৰ মন্দিৰ আছে, আপোনালোকে চাব পাৰে ধুনীয়াকৈ। বাহিৰৰ পৰা অলপ দেখাই দিছোঁ আপোনালোকক, ৰাতিলৈ ধুনীয়া লাগি আছে এতিয়া মন্দিৰটো এইফালে।
সিনেমেটিক শট আহি আছে ওই না না হিফালে হিফালে ঘুর হিফালে ঘুর হিফালে ঘুর না তো পিছলে ঘুর তু আরে র নেগে র সো নারায়ণে ভিতর হুমাই গল ম মুহুমালু আৰু সো আৰু এফালে আপোনালোকে দেখিব পাৰে বহিবৰ কাৰণে ধুনীয়া মানে পকাৰ চেয়াৰ কিছুমান বনাই থোৱা আছে বেঞ্চ কি টাইপৰ সো ইয়াৰ পৰা আপোনালোকে বহি কিনে ভিউ উপভোগ কৰিব পাৰে সো আমি এতিয়া বহিবলৈ চেষ্টা কৰিম এইখন পেলতে সো মই এতিয়া ইয়াত পকাৰ বেঞ্চত বহিছোঁ ইয়াৰ পৰা আপোনালোকে ধুনীয়া এনেকুৱা ভিউ উপভোগ কৰিব পাৰিব ইয়াৰ পৰা মুঠতে ব্ৰহ্মপুত্ৰৰ ভিউ ধুনীয়াকৈ পাই যাব বলক সো আমি এতিয়া যাওঁগৈ আৰু ভাই পুলি কেনেকুৱা লাগিলে কোৱা ভাল লাগিছে ভাল লাগিছে না নাইচ এক্সপিৰিয়েঞ্চ চবেই কৈ দিয়া কেনেকুৱা কেনেকুৱা লাগিছে এইফালে বিচু কৈ দিয়া অলপ কেনেকুৱা লাগিছে আপোনালোকে আহিব দা লনলি ট্ৰি লোকেশ্যনটো আপুনি অলপ কৈ দিয়ক ক'ত আছে ইয়াতে পানীখাইটি তামোলবাৰী আচ্ছা আচ্ছা পানীখাইটি তামোলবাৰীত আছে এইটো ঠিক আছে থেংক ইউ দাদা বাই বাই সো আমি এইখিনিতে দা লনলি ট্ৰিক টাটা বাই বাই দিছোঁ অলপ ৰাতি হ'ল আমি হোষ্টেল যাওঁ কেনে বহুত পঢ়িব মেলিব আছে জীৱনটো মেডিকোজ লাইফ যিহেতু পঢ়িম মানে বিচনাত পঢ়িম বিচনাত পঢ়িমগৈ আমি গৈ এতিয়া সো কেনেকুৱা লাগিলে ভাই ভাল লাগিছে লোক যদি মাজতে ভুল ভুল ডাইৰেকশ্যন নিদিলেহেঁতেন তেতিয়া সোনকালে পালোহেঁতেন ভাল লাগিছে ৰাতি হ'ল একো নাই আপোনালোকে যিমান পাৰে দেখাবলৈ চেষ্টা কৰিলো টপ টক টাটা বাই বাই ভাল লাগিলে লাইক ভিডিঅ'টো লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কমেণ্ট কৰিবলৈ একেবাৰে নাপাহৰিব নামাৰিব প্লিজ।